সাংস্কৃতিক জগতৰ এক অভূতপূৰ্ব ক্ষতি কৰিছে। নিপেন্দা যোৱাটো আমি চবে মনে কষ্ট পাইছোঁ। সৰুকালৰ পৰাই নিপেন্দাৰ ছবি আমি চাই আহিছিলোঁ। ককা দেউতা, হাতী আৰু নাতি, ডক্টৰ বেজবৰুৱা, আৰতি আৰু বহু চলচ্চিত্ৰত তেখেতে নায়কৰ ভূমিকা লৈছিল। তেখেতৰ যদিও মৃত্যু হৈছে কিন্তু তেখেত আমাৰ স্মৃতিত সদায় জীয়াই থাকে। দুদিন আগতো এটা বাতৰি ওলাইছিল যে তেখেত পৰলোকগামী হ'ল। তেতিয়া আমি ভাবিছিলোঁ যে তেনেকুৱা হ'লে মানুহ কিছুদিন বাচে, কিন্তু দুখৰ কথা যে আজি তেখেত আমাৰ মাজৰ পৰা। মই আহিছোঁ, পৰিয়ালৰ মানুহখিনিৰ লগত কথা পাতিম। তেখেতৰ শেষকৃত্যটো ৰাজ্যিক মৰ্যাদাৰে কৰা হ'ব আৰু হস্পিটেলৰ যিমান খৰচ আছে এইটো ৰাজ্য চৰকাৰে বহন কৰিব।